तो गाइस बहुत दिन पिछर आज सरी मैं गई निजर पार फाले और मैं लगभग माति दीसूँ नजान पाले ना नजान आई डोंट नो पाले तो भले और आई आज हरेन और हरेने एकदम पूरा बैक चाइक मडिफाई कर हाहाकार नाको चाह लगे तर बैक के अवस्था कर लेट्स सी और एग्जॉस्ट लगा से ना एग्जॉस्ट नोट शुनाम आज अपना सो जो लगभग इच्छा एकदम और साउंड शुनी एकदम लगे दूर बाब पुलिस उलिस भय नक मैं देखा साउंड लगे पुलिस आज इतना धरा ना बो बाकी बात मैं पीछर का पता नहीं अच्छा वही लगता माति से तक जाओ दिया हम दिया दिया तो आमार एग्जॉस्ट लगा मानु आही पाले पीछे कौन है आज कि बाय वन गेट वन फ्री जे हु आर यू तो आही गले फाले आमार लगत আছে হরেন আৰু ইফালে আছে কিম কিম ओ साउ ना गाइस कि धुनिया আছে জায়গা তো আচ্ছা আছে মন আছে মই আৰু আহিছিল এবাৰ একদম মেবি বহুত দিনে হল কব গলে বাইক নজন যেতিয়া লৈছিল তে তেতিয়া মানে আহা আৰু ইফালে মানে জায়গা তো সাগ্ৰাসাল বুলি কয় আৰু মই লাষ্ট টাইম যেতিয়া আহিছিল মই নাম তো মানে গম পালেছিল একেটা মানে কি কৈছিল না জানো আৰু কিন্তু মানে এটো সাগ্ৰাসাল বুলি কয় আই থিংক সো मुझे वही मन आस बस बी नजान सब कि धुनिया जगह और इतना अलग सब गई पे फटो सटो उठो जदीप माति ना तो ये हरेन दा ट्राई मोर एस साइजर एस साइजर बस्तु एल साइजर भले एने तो बाकी इतना मैं सब गेजी पिंधा एने कमी सामी अवस्था ना तो गैस बाकी एडाल दंडाडाल कथ कैसा मैं डिपिकला लगा हलो इन सा खुले कि हम नजान आम एक्सीडेंटल बैक हलो टाइट पूरा भल इन मजा बैक सब ठगी सस्पेंशन बेहद मैं चला गुवाहाटी गई जगह सका तो बेका होना रिम सिम एक बेहतर खाली ऊपर बॉडी बर्बाद ओ थुकी आई गई तो इतना मैं कह दिया के एक्सीडेंट हो मैं गई मोर मन आस पूरा ना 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 मैं कम रखे सके फुल स्पीड रखा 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 हाँ तो एक्सीडेंट इनके मैं इतना कह आसो धुनिया के तो ये आसे हाईवे और गई आसे गुवाहाटी साइडे और इफाले आगत मैंने किया गाड़ी गई आसे तो हल आगत किया गाड़ी आगत गोर पड़ तो किया गाड़ी मैंने घप पे ब्रेक मारे और इ गोर तो उठो रखा नारे सीधा मारे किया गाड़ी तो गोर मार हम बहुत भल पाल इलो इतना गई आसो क्या खाने टेस्टी टेस्टी और जेगा तो देखा दी अपना मैंने इन कम टकार अपना एकदम मैंने कि कम एकदम प्रफेशनल टाइप एकदम मैंने कि कम धोसा धोसा पा जा सो चलिए गाइस आज अलग खाना पीना एक्सप्लोर कर आई लाभ टेबल फूड हो गई आज कल और गाँव आम ज्ञानम जूनियर कलेज इतने मैं एच एस फार्ष्ट इयर सेकेंड इयर पढ़ी बहुत भल है और मैं मेनलि टीचार भी बहुत भल है बहुत बहुत मैंने बहुत मरम कर और इफाले अरे हे मोर चकुत मैंने कि नकसो मैं मैं तो जो गई आसो ना तो मैं कब गए पूरा आननोन प्लेस हम मैंने मोर कारण मैं फार्ष्ट टाइम गई आसो और आननोन प्लेस जो मजा तो सबे गम पाए गाइस ये अगर आप मतलब मैंने जो ट्रेवल भल पाए न मैंने आननोन जगह जो और एक्सप्लोर कर बहुत बहुत मैंने कि कम ओहो ये कौन सा रास्ता है भाई
আজি মই তোমাৰ ব্লগত খুমাই মেলি এনেকৈ ঠুচি ঠুচি দিম মই হৈ আছে ই আছে লাইট জ্বলি আছে ভাই আজি আজি ইউটিউবত চাবা তুমি এনেকৈ ব্লগ কৰিবা নহ'লো তই চালে আমি আহি পালোঁ লোকেশ্যনত ঠোচা কিন্তু আণ্টিজনী নাই কি তুমিয়ে বনাই দিয়া প্লিজ ইমান দিন খাইছা কিবাটো কৰিব জানিব লাগিব ন ষ্টাৰ্টাৰ দিয়া আৰু এনেকৈ কিবা চাই এনেকৈ আমি ডেইলি ডেইলি খাব আহিম তাকেতো তলত পানী আছে ন কি ভিতৰ মানে মন্দিৰ টাইপ এইটো ন আৰু আমি কি চোৰ হিচাপে ভিতৰ সোমাইছে নহয় গলটিছে পিছে আৰু এইফালে চাওক নাজাগা দুটা গৰু আছে এইফালে এটা এইফালে আৰে ব্লু কালাৰ গৰু গাইজ ব্লু কালাৰ গৰু থাকে জানো অলপ ৰিয়েলিষ্টিক বনাব লাগে বস্তুটো অ' আচ্ছা আৰু মানুহে ইয়াতো মানে ক'ব গ'লে আৱৰ্জনা পেলাব ইয়াতো নিদিলে এইবিলাক চাওক কিমান লেতেৰাকৈ পেলাইছে এইবিলাক মানুহবিলাকৰ কাৰণে এইটো ওপৰত অন কৰি খাব আছে দে এতিয়া আমাৰ জ্বৰি পেট ধুনীয়াকৈ খাই পেলাই টেষ্ট পেলাই ক'ব কেনেকুৱা লাগিছে দে ষ্টাৰ্ট পেলাই মজা লাগিছে ষ্টাৰ্ট মোক এবাৰ চাই লওক ষ্টাইল চাদা ইয়াত দুটা মানে বহুত হেৰি পায় মচা ন এটা আছে প্লেইন এটা আছে মচলা প্লেইনটো 30 অনলি আৰু এইফালে মচলাটো 40 আৰু এইফালে 10 টকা বচাবৰ কাৰণে তাই কিমে আজি প্লেইন খাই আছে তোকে এতিয়া এপা ওলাই দিয়া টাইম হৈ গ'ল খাই বৈ মানে একদম পূৰা খোজ দিল খোজ পেট খোজ চব খোজ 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 আৰু এতিয়া ধুনীয়াকৈ গৈ পেলাই বিবেকক লগ কৰোঁ লগতে লগ কৰোঁ কাম অলপ আছে চ' তাক লগ কৰি পেলাই চিধা আছে দিয়ে ঘৰলৈ ৰাওনা হ'ব লাগিব আৰু আৰু যোনে যোনে ধোচা লাভাৰ যোনে যোনে ধোচা লাভাৰ ইয়াত আহিব পাৰে কাৰণ 40 ৰুপিছত গাইজ মচলা ধোচা চ' আৰামছে এইবিলাক খাব পাৰে চ' আহি যাব কাৰণ এইখিনি জেগা মানে বহুতে চিনিয়ে নাপায় ক'বলৈ কাৰণ যিখিনি জেগাত মানে দোকানখন দিছে ন তো সেইটো মানে অলপ ভিতৰুৱা জেগা হৈ যায় চ' সেইটো কাৰণে মানে বহুতে গম পায় আৰু মইও সেইকাৰণে ইমান গম পোৱা নাছিলোঁ তো গাইজ ফাইনেলি কাম চাম ফুল অন কমপ্লিট আৰু এতিয়া মানে ক'ব গ'লে দিনটো গৈ পেলাই এতিয়া সফল হোৱা যেন লাগিছে কাৰণ গোটেই দিনটো আলটো ফালটোকে ঘূৰি ফুৰিব লগা হৈছে বাপৰে এইটো জেগাৰ পৰা সেইটো সেইটো জেগা সেই পৰা এইটো আৰু লাষ্টত গৈ পেলাই এতিয়া ফাইনেলি যিটো কামৰ কাৰণে মানে আহিছিলোঁ ক'ব গ'লে যোনটো মেইন কাম সেইটো কমপ্লিট হ'ল আৰু এতিয়া পৰা দিলগছ চকুৰ অলপ চলপ শান্তি পাইছোঁ এতিয়াহে আৰু বাকী এতিয়া যাওঁ চিধা চিধি ঘৰত যাওঁ কাৰণ বহুতেই গম লাগিছে আৰু গৈ পেলাই ঘৰত চাওঁ গা চা ধুব লাগিব নহ'লে কাৰণ গোটেই ঘামি চামি ন মই এনেকুৱা ঘামিছোঁ মানে কি ক'ম আৰু এইখন এতিয়া গোটেই ধূলি গৈ আছে নহয় আল্লাহ যাওঁ মই এখন আকৌ নহ'লে বৰবাদ কৰি দিব মোৰ এখনে তো গাইজ ভিডিওটো ইয়াতে শেষ কৰিলোঁ আৰু ভিডিঅ'টো যদি চাই বা লাইক চাই আৰু কমেণ্ট কৰি দিব বাকী ফ্ৰী মিলতে হে গাইজ নেয়া নেয়া ভিডিঅ'কে চাথ এতিয়ালৈকে আপোনালোকে ধুনীয়াকৈ ছাবস্ক্ৰাইব কৰি দিয়ক লাইক বাটনটো দবাই যাব লাইক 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 গাইজ এতিয়া যদি ছাপোৰ্ট নকৰে কেতিয়া কৰিব আৰু এতিয়া ধুনীয়াকৈ ছাপোৰ্ট কৰক কাৰণ চ'ত অলপ চলপ গাইজ পইচা অলপ আৰ্ণ কৰোঁ তেতিয়াহে ঘূৰিব চুৰিব পইচা হ'ব ন এতিয়া মানে কি ক'ম আৰু সৰু পোৱালি হৈ আছে ন ঘৰৰ পৰা ইমান এটা পইচা নিদিয়ে মানে ঘূৰিব চুৰিব এই এইবিলাক বাইক চাইকে বহুত পইচা গ'ল ন আকৌ EMI ভৰিব লাগে বহুত বহুত মানে কি ক'ম আৰু বহুত দুখীয়া হৈ আছোঁ এইখিনি মানে কাৰণে মানে লম্বা লম্বা টুৰ মাৰিবৰ কাৰণেও মানে কৰাৰ আগত মানে বহুত বাৰ দজৰ হৈ লাগে এনেকুৱা অৱস্থা হৈ আছে চ' বাই বাই গাইজ এহি থাক কেলিয়ে আজ কেলিয়ে ফ্ৰী মিলতে হে বাই বাই লাভ ইউ গাইজ